নমস্কাৰ ডিয়াৰ ষ্টুডেণ্টছ তোমালোক সকলোকে ইউটিউব চেনেল লাৰ্নিং পইণ্ট আছামলৈ স্বাগতম জনাইছো যিসকল ছাত্ৰ ছাত্ৰীয়ে অহা মেট্ৰিক ফাইনেল পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকৰ সহায় হোৱাকৈ ইংৰাজী ব্যাকৰণৰ প্ৰায় 30 টা মান সম্ভাৱ্য মেক্স সেন্টেন্স আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম ভিডিঅ' আৰম্ভ কৰাৰ আগতে এটা ৰিকুৱেষ্ট যদি এতিয়ালৈকে লাৰ্নিং পইণ্ট আছাম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা আৰু যিমান পাৰা তোমালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিওটো শেয়াৰ কৰিবা এই আৰম্ভ কৰিছো আজিৰ এই ভিডিওটি মেক সেন্টেন্সেস ফৰ এছএছএলসি एग्जाम 2022 নাম্বার 1 অল ইন অল মানে হৈছে সর্বে সর্বা হি ইজ অল ইন দা স্টেট তেওঁ হৈছে এই ৰাজ্যখনৰ সৰ্বে সৰ্বা এটো 2015 চনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে নাম্বাৰ 2 এট লাৰ্জ মানে হৈছে স্বাধীনভাৱে The boys are playing at large. লৰাবোৰে স্বাধীনভাৱে খেলি আছে। এইটো 2015 চনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে। 3 bring up মানে হৈছে প্ৰতিপালন কৰা। শংকৰদেৱ was brought up by his grandmother. শংকৰদেৱ তেওঁৰ বুঢ়ী মাকৰ দ্বাৰা লালিত পালিত হৈছিল বা ডাঙৰ দীঘল হৈছিল। এইটো 2016 চনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে। নাম্বাৰ 4 গিভ আপ মানে হইছে এৰি দিয়া প্লিজ গিভ আপ ইওৰ ব্যাড হ্যাবিটস অনুগ্ৰহ কৰি তোমাৰ বেয়া স্বভাৱৰ এৰি দিয়া বা বাদ দিয়া এটো 2016 আৰু 2019 চনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে নেক্সট নাম্বাৰ 5 গিভ অ্যাৱে মানে হইছে বিলাই দিয়া বা বিতৰণ কৰা দি প্ৰিন্সিপাল গেভ অ্যাৱে দা প্ৰাইজেস অধ্যক্ষই পুৰস্কাৰবোৰ বিতৰণ কৰিছিল বা বিলাই দিছিল এটো 2017 আৰু 2020 চনত আহিছে নেক্সট নাম্বাৰ 6 লুক ফৰ মানে হৈছে বিচাৰি ফুৰা হি ইজ লুকিং ফৰ এ জব তেওঁ এটা চাকৰি বিচাৰি ফুৰি আছে এটো 2016 চনত আহিছে নেক্সট নাম্বাৰ 7 লুক আফটাৰ মানে হৈছে যত্ন লোৱা देयर इज nobody to look after his children ইয়াত কোনেও নাই তেওঁৰ লৰা সওয়ালিক যত্ন লোৱাৰ বাবে এটো 2016 চনত আহিছে এই ভিডিওত আলোচনা কৰা প্ৰতিটো মেক্স সেন্টেন্সে খুব গুৰুত্বপূৰ্ণ খুব ইম্পৰ্টেন্ট হয় গতিকে যিমান পাৰা মনত ৰাখিবলৈ চেষ্টা কৰিবা পাৰিলে লিখি ৰবা ঠিক আছে নেক্সট নাম্বাৰ 8 লুক ডাউন আপন মানে হৈছে ঘৃণা কৰা ডন্ট লুক ডাউন আপন দা পুৱাৰ দুখীয়া মানুহক ঘৃণা নকৰিবা নেক্সট নাম্বাৰ 9 in order to মানে হইছে উদ্দেশ্য he will come here in order to meet me তেওঁ মোক দেখা কৰাৰ উদ্দেশ্যে ইয়ালৈ আহিব এটো 2015 আৰু 2018 চনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে নেক্সট নাম্বাৰ 10 now and then মানে মাজে সময়ে he comes here now and then তো মাজে সময়ে ইয়ালৈ আহে এটো 2015 চনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে তাৰ পিছত 11 নাম্বাৰ far and wide মানে বহু দূৰ ব্যাপী with in a year his name is spread far and wide মানে এবছৰৰ ভিতৰতে তেওঁৰ যেটো নাম তেওঁৰ যেটো যশস্যা বহু দূৰ ব্যাপী পৰিছিল এটো 2017 চনত আৰু 2019 চনত আহিছে নেক্সট নাম্বাৰ 12 টাৰ্ন আপ মানে হৈছে উপস্থিত হোৱা হি টার্নড আপ punctually তেওঁ খুব সময়মতে উপস্থিত হৈছিল এটো 2017 চনত আহিছে নেক্সট নাম্বাৰ 13 টাৰ্ন ডাউন মানে হৈছে নাকচ কৰা হি টাৰ্ন ডাউন মাই প্ৰপ'জাল তেওঁ মোৰ প্ৰস্তাৱ নাকচ কৰিছিল নেক্সট নাম্বাৰ 14 পুট আউট মানে হৈছে নুমুৱা পুট আউট দা ল্যাম্প সাকিটো নুমুৱা এটো 2017 চনত আহিছে নেক্সট নাম্বাৰ 15 পুট অন মানে হৈছে পিন্ধা হি পুটস অন new dress তেওঁ নতুন চোলা পিন্ধে নেক্সট নাম্বাৰ 16 ক্যাৰি আউট মানে হৈছে পালন কৰা ইউ শুড ক্যাৰি আউট হিজ অৰ্ডাৰস তুমি তেওঁৰ আদেশ পালন কৰা উচিত এটো 2018 চন আৰু 2020 চনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে নেক্সট নাম্বাৰ 17 কাম অফ মানে হৈছে জন্ম গ্ৰহণ কৰা He comes of a respectable family তেওঁ respectable পৰিয়ালত জন্মগ্ৰহণ কৰে নেক্সট নাম্বাৰ 18 ডিল ইন মানে হৈছে ব্যৱসায় কৰা হি ডিলস ইন টি তেওঁ সাহৰ ব্যৱসায় কৰে এটো 2018 সন আৰু 2020 সনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে নেক্সট নাম্বাৰ 19 রান ওভার মানে গাড়িয়ে চেপা দিয়া এ বয় ওয়াজ রান ওভার বাই এ কাৰ ইয়েস্টাৰডে তাৰ মানে হৈছে জুৱা কালে এজন লৰাক এখন গাড়িয়ে চেপা দিছিল এটো 2018 সনৰ মেট্ৰিক ফাইনেল পৰীক্ষাত আহিছে নেক্সট নাম্বাৰ 20 ৰান আফটাৰ মানে হৈছে অনুসৰণ কৰা We should not run after the monetary pleasures. আমি monetary pleasures মানে হইছে আৰ্থিকৰ ক্ষেত্ৰত হোৱা আনন্দ ইয়াক অনুসৰণ কৰা উচিত নহয় নেক্সট নাম্বাৰ 21 ব্ৰেক আউট মানে হইছে হঠাতে দেখা দিয়া কৰোনা হ্যাজ ব্ৰোকেন আউট ইন দা টাউন কৰোনা ভাইৰাছ হঠাতে এই নগৰখনত দেখা দিছে এটো 2019 চনত আহিছে নেক্সট নাম্বাৰ 22 ফল আউট মানে হইছে কাজিয়া কৰা ব্ৰাদাৰ্স শুড নট ফল আউট ওয়ান অ্যানাদাৰ ভাই হকলে এজনে আনজনৰ হৈতে কাজিয়া কৰা উচিত নহয় এটো 2019 চনত আহিছে নেক্সট নাম্বাৰ 23 মেক আউট মানে হইছে বুজি পোৱা আই ক্যান নট মেক আউট দা মিনিং অফ দিস ওয়াৰ্ড মই এই শব্দৰ অৰ্থটো বুজি পোৱা নাই এটো 2020 চনত আহিছে খুব ইম্পৰ্টেন্ট হয় নেক্সট নাম্বাৰ 24 সি অফ মানে হৈছে বিদায় বেলা সাক্ষাৎ কৰা আই ওয়েন্ট টু দা স্টেশন টু সি মাই ফ্ৰেন্ড অফ মই স্টেশন লৈ গৈছিলু মোৰ বন্ধু বিদায় বেলা সাক্ষাৎ কৰিবৰ কাৰণে নেক্সট নাম্বাৰ 25 সেট আউট মানে হৈছে যাত্ৰা কৰা দে হ্যাভ সেট আউট ফৰ মুম্বাই ইহতে মুম্বাইৰ বাবে যাত্ৰা আৰম্ভ কৰিলে নেক্সট নাম্বাৰ 26 টেক আফটাৰ মানে হচ্ছে সদৃশ হি টেক্স আফটাৰ হিজ ফাদাৰ তেওঁৰ দেউতৰ নিচিনা নেক্সট নাম্বাৰ 27 কল অফ মানে হচ্ছে উঠাই লোৱা দি স্ট্ৰাইক ওয়াজ কল্ড অফ বন্ধ উঠাই লোৱা হৈছিল নেক্সট নাম্বাৰ 28 কাম এক্ৰস মানে হচ্ছে হঠাতে দেখা পোৱা আই কেম এক্ৰস হাৰ অন দা ওয়ে মই ৰাস্তাত তাইক হঠাতে দেখা পাইছিল নেক্সট নাম্বাৰ 29 ইন ফেভাৰ অফ মানে হকে উই আৰ ইন ফেভাৰ অফ ফিমেল এডুকেশ্যন আমি মহিলা শিক্ষাৰ হকে আছো নেক্সট নাম্বাৰ 30 বিয়াৰ উইথ মানে সহ্য কৰা আই ক্যান নট বিয়াৰ উইথ দিস ইনসাল্ট মই এই অপমান সহ্য কৰিব নোৱাৰো ডিয়াৰ স্টুডেন্টস এই 30টা মেক সেন্টেন্স তোমালোকৰ আগন্তুক মেট্ৰিক ফাইনেল পৰীক্ষাৰ বাবে খুব গুৰুত্বপূৰ্ণ যদি তোমালোকে ভিডিওটো ভাল পাইছা লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ